দ্য ওয়াটার কিং। বন্য জীৱ জন্তুৰ বাবে তেওঁ ত্ৰাণকৰ্তা। বন্য জীৱ জন্তুৰ বাবে বন্ধু এইজন ব্যক্তিৰ নাম পেট্ৰিক। বিগত 5 বছৰে বন্য জন্তুক খোৱা পানী যোগান ধৰি আহিছে দ্য ওয়াটার কিং বুলি খ্যাত পেট্ৰিকে। কেনিয়াৰ নিবাসী পেট্ৰিকে প্ৰত্যেক দিনাই বন্য জন্তুবোৰক খোৱাবলৈ অৰণ্যলৈ লৈ যায় পানী ভৰ্তি ট্ৰাক। নিজৰ সাঁচতীয়া ধন ভাঙি পেট্ৰিকে কৰি আহিছে এই কাৰ্য। পেট্ৰিকৰ এই কাৰ্যৰ বাবে আসন্ন মৃত্যুৰ পৰা ৰক্ষা পৰিছে সহস্ৰাধিক বন্য জন্তু। এদিনাখন পেট্ৰিক ঘৰলৈ গৈ থকা অৱস্থাত দেখিছিল যে মৰুভূমিত পানীৰ অভাৱত এটা মহে মৃত্যুৰ সৈতে ছটফটাইছে। ইয়াৰ পাছতেই জীৱ জন্তুক খোৱা পানী যোগান ধৰাৰ চিন্তা মনলৈ আহিছিল পেট্ৰিকৰ। জলবায়ুৰ পৰিৱৰ্তনৰ বাবে লাহে লাহে অধিক গৰম হ'বলৈ ধৰিছে কেনিয়া, যাৰ ফলত দেশখনৰ নদ নদী জলাশয়বোৰো শুকাই যাবলৈ ধৰিছে। ইয়ে কেনিয়াৰ জীৱ জন্তুলৈ কঢ়িয়াই আনিছে অশানি সংকেত। পানীৰ অভাৱত মৃত্যুৰ মুখত পৰাৰ উপক্ৰম হৈছে জীৱ জন্তুবোৰ। ইয়াকে দেখি বিপদত পৰা জীৱ জন্তুৰ বাবে কিবা এটা কৰাৰ হাবিয়াস জন্মিছিল পেট্ৰিকৰ। নিজৰ সাঁচতীয়া ধনেৰে পেট্ৰিকে এখন ট্ৰাক ভাড়ালৈ লয়। ইয়াৰ পাছত মৰুভূমিত জীৱ জন্তুক পানী যোগান ধৰিবলৈ ট্ৰাকখন লৈ যায়। খৰাঙৰ সময়ত প্ৰতিদিনে এইদৰে পানী ভৰ্তি ট্ৰাক লৈ যাত্ৰা কৰে পেট্ৰিকে। 10,000 লিটাৰ পানী লৈ 100 কিলোমিটাৰ পৰ্যন্ত পেট্ৰিকে যাত্ৰা কৰে। প্ৰথম অৱস্থাত বন্য জন্তুবোৰে আঁকোৱালি লোৱা নাছিল পেট্ৰিকক। লাহে লাহে পেট্ৰিকৰ মনৰ ভাৱ বুজিব পৰা হ'ল বন্য জন্তুবোৰেও। সময়ৰ লগে লগে হাতী, মহ, গঁড়, বাঘেও পেট্ৰিকে যোগান ধৰা পানী খাবলৈ আৰম্ভ কৰে। আনহাতে প্ৰথম অৱস্থাত বন্য জন্তুবোৰক দেখি পেট্ৰিকৰ মনতো সৃষ্টি হৈছিল ভয়ৰ। পাছত প্ৰত্যেক দিনাই এই কাৰ্য কৰি থকাৰ ফলত বন্য জন্তুৰ প্ৰতি থকা সকলো ভয় আঁতৰিছিল পেট্ৰিকৰ। আৰু বন্য জীৱকুল আৰু পেট্ৰিকৰ মাজত স্থাপন হ'ল এক বন্ধুত্ব। নিউজ ডেস্ক, ঈশান নিউজ।